আগৰ শিৱদৌল মই নাগৈ নহয় জানো বেছি দূৰ। মোৰ লগত ওলাবি মই নাগৈ পুৰা আনিম পাতটো। শিৱসাগৰ শিৱদৌল মই নাগৈ নহয় জানো বেছি দূৰ। মোৰ লগত ওলাবি মই নাগৈ ফুৰাই আনিম পাতটোক। ঘৰৰ পৰা ওলাবি কাকো তই নজনাবি। মৰাণ ষ্টেচনত আহি লৈ মোলৈ নোবাটে চাবি। তোকে মই কৈছিলো মই নাগৈ তই অহাহেঁতেন মই নাগৈ। শিৱ নুদল চাবলৈ শিৱ নুদল চাবলৈ যাম। আছিলে সোমবাৰ পূৰ্ণিমা ৰাতি, অ পূৰ্ণিমা ৰাতি। তই মই নাখুন এটালৈ গলিগে কাপোৰ কানি সামৰি। পূৰে ৰাতি ধৰি মোৰে দুচকুত নাই যে টোপনি, অ নাই যে টোপনি। তই যোৱা পিছত আকৌ এজনী গলো মই বিচাৰি পাম নে মনে মিলাই এজনী। অ তই যোৱাৰ পিছত এজনী গলো মই বিচাৰি পাম নে মনে মিলাই এজনী। মই হুঁচৰি নামৰি গোটেই সজাম ক'ত মই এজনী বিচাৰি পাম। বৰাচোন জগতা এজনী চাম তোমাৰে নালাগে মোলে চাম। দেৱালী বোলে এজনী ক'ত মো পাম। বৰাচোন বগৰা লক্ষী পূজা বৰাচোন ৰাজিতা লক্ষী পূজা। পাতিম বুলি ছোৱালী চালো লখিমপুৰত গৈ। দেখাতে ধুনীয়া তাই নাম আছিলে অপৰাজিতাই। অপৰাজিতাই সুধিলে মোক চাকৰি মোৰ কি। শুনাব নীতি চাকৰি মোৰ কেঁকুৰা নাঙলটি কওঁতে তাইও গলাতৰি। অ এনে লাগিছে বিয়া বাৰু নকৰাই থাকিম মই কি জানি হৈ শিৱদৌলৰ পূজাৰী। অ এনে লাগিছে বিয়া বাৰু নকৰাই থাকিম মই কি জানি হৈ শিৱদৌলৰ পূজাৰী।